সো নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো পুনৰ আপোনালোকৰ বাবে নতুনকৈ 2023 চনৰ চাকৰি কেইটামান সুখবৰ লৈ আহিছোঁ, য'ত আমাৰ তিনিটাকৈ ভাগত নতুনকৈ কিছুমান পদ মুকলি হৈছে, য'ত আমাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পদবিলাক আছে। সো বন্ধু বান্ধৱীসকল, আপোনালোকৰ এইবিলাক চাকৰি 2023 চনৰ জানুৱাৰী মাহৰ চাকৰি হ'ব, গতিকে সকলোৱে মিছ নকৰিব, ইয়াৰ আপোনালোকে সুবিধাটো লওক। আৰু এইখিনি পষ্টৰ কাৰণে আপোনালোকে 10, 12 আৰু 8 পাছ কৰিলে আবেদন কৰিব পাৰিব। সো যিসকল বন্ধু বান্ধৱী ভিডিঅ'টো চাই আছে, ভিডিঅ'টো লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱী ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু ক'ৰ পৰা আহিছে আপোনালোকৰ এই পষ্টবিলাক আপোনালোকে ভিডিঅ' জানিবৰ কাৰণে চেনেলৰ বা ছাবস্ক্ৰাইব কৰি ৰাখক। সো আজিটো পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। সো বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকৰ ডিব্ৰুগড় জুডিচিয়েৰী ৰিক্ৰুইটমেণ্ট 2023 ফালৰ পৰা চাৰিটাকৈ গ্ৰেড 3 আৰু গ্ৰেড 4 পষ্ট মুকলি হৈছে। ইয়াত আপোনালোকে দেখা পাইছে, ইয়াতে উল্লেখ কৰা আছে যে লেবাৰ কোৰ্ট অফ আছাম এট ডিব্ৰুগড় ফালৰ পৰা ৰিলিজ কৰিছে চাৰিটাকৈ গ্ৰেড 3 আৰু গ্ৰেড 4 ভেকেঞ্চি, য'ত আমাৰ থাকিব ৰেকৰ্ড কিপাৰ, পিয়ন আৰু নাইট চকীদাৰ পষ্টবিলাক থাকিব। সো আমি যদি ইয়াৰ পষ্ট ডিটেইলছখিনি চাবলৈ যাওঁ, তেন্তে আপোনালোকৰ প্ৰথমটো আছে ৰেকৰ্ড কিপাৰ। ইয়াতে আমাৰ টোটেল পষ্ট মুকলি হৈছে এটা, আৰু এই পষ্টটোৰ কাৰণে আমাৰ দৰমহা ৰাখিছে 14,000 টকাৰ পৰা 60,500 টকা পৰ্যন্ত, আৰু গ্ৰেড পে' ৰাখিছে 5,200 টকাকৈ। লগতে শিক্ষাগত অৰ্হতাত আপোনালোকে এই পষ্টৰ কাৰণে গ্ৰেজুৱেট কৰা হ'ব লাগিব, তেতিয়া আপোনালোকে এই পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। তাৰপিছতে আমাৰ যিবিলাক পিয়নৰ পষ্ট আছে, পষ্ট অফিচ অফ পিয়ন আছে, ইয়াতে আমাৰ টোটেল পষ্ট এটা পষ্ট মুকলি হৈছে। দৰমহাটো আছে 12,000 টকাৰ পৰা 52,000 টকালৈকে, আৰু গ্ৰেড পে'টো আছে 3,900 টকা পাৰ মন্থ। আৰু এই পষ্টৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচাৰিছে মিনিমাম 8 পাছ হ'ব লাগিব, আৰু মেক্সিমাম আপোনালোকে 12ৰ তলত হ'ব লাগিব। যদিহে আপোনালোকে এই পষ্টৰ কাৰণে গ্ৰেজুৱেশ্যন কৰি থৈছে, তেন্তে আপোনালোকে এই পষ্টৰ কাৰণে আবেদন কৰিব নোৱাৰিব। মিনিমাম 8 পাছ আৰু মেক্সিমাম বিল' 12 পাছ। নেক্সট আমাৰ পষ্টটো আছে পিয়ন টু ৰেজিষ্ট্ৰেটৰ, ইয়াতে আমাৰ টোটেল পষ্ট মুকলি হৈছে এটা, আৰু দৰমহাটো আছে আমাৰ 12,000 টকাৰ পৰা 52,000 টকালৈ, আৰু গ্ৰেড পে'টো আছে 3,900 টকাকৈ। শিক্ষাগত অৰ্হতা চাবলৈ গ'লে আপোনালোকে এইটো কাৰণে এনেদৰে মিনিমাম 8 পাছ কৰা হ'ব লাগিব, আৰু মেক্সিমাম আপোনালোকে বিল' 12 পাছ কৰা হ'ব লাগিব, তেতিয়া আপোনালোকে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু লাষ্টৰ যিটো পষ্ট আছে, এইটো আমাৰ নাইট চকীদাৰ পষ্ট, ইয়াতে আমাৰ টোটেল পষ্ট এটা, আৰু দৰমহা আছে 12,000 টকাৰ পৰা 52,000 টকালৈ, গ্ৰেড পে'টো আছে 3,900 টকাকৈ। শিক্ষাগত অৰ্হতাটো ছেম একেদৰে আপোনালোকৰ মিনিমাম 8 পাছ আৰু মেক্সিমাম বিল' 12 পাছ আপোনালোকে হ'ব লাগিব। আদাৰ ক্ৰাইটেৰিয়া চাবলৈ গ'লে আপোনালোকে ৰেচিডেণ্ট হিচাপে এজন ইণ্ডিয়ান ৰেচিডেণ্ট হ'ব লাগিব, আৰু আৰ্টিকল 5-8 এজন কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হ'ব লাগিব। লগতে বয়স সীমাটো আপোনালোকে নিশ্চয় জানে, 18 বছৰৰ পৰা এনেকৈ 40 বছৰ বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব এডুকেশ্যন লগাই পিনে। আৰু হাউ টু এপ্লাই, কেন্দ্ৰত আপোনালোকে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এই পষ্টৰ কাৰণে অফলাইন মাধ্যমৰ যোগেদি কৰিবলৈ, যিটো আমাৰ পষ্টৰ যোগেদি, ঠিক আছে, থ্ৰু বাই পষ্ট, পষ্টৰ যোগেদি আপোনালোকে এই পষ্টৰ কাৰণে আবেদন কৰিব লাগিব। আৰু তাতে আপোনালোকে দিব লাগিব টু দ্য অফিচ অফ প্ৰেচিডিং অফিচাৰ লেবাৰ কোৰ্ট ডিব্ৰুগড়, ইয়াতে আপোনালোকৰ এই এড্ৰেছটোৰ কাৰণে এড্ৰেছটোলৈ আপোনালোকে এপ্লাই কৰিব লাগিব, যিটো আপোনালোকে এটা ড্ৰপ বক্সত আপোনালোকে এই পষ্টটো প্লেচ কৰিব লাগিব। সো ইয়াৰ কাৰণে আমাৰ দৰকাৰী বস্তুবিলাক হৈছে ছেল্ফ এটেষ্টেঞ্চ কপি অফ চাৰ্টিফিকেট ইন ছাপোৰ্ট অফ এডুকেশ্যন এণ্ড অল ডেটা অল আদাৰ কোৱালিফিকেশ্যন। নেক্সট আমাৰ দুকপিকৈ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো, লগতে ছেল্ফ এটেষ্টেঞ্চ ওৱান পেষ্ট এণ্ড ওৱান ষ্টেম্পল। তাৰপিছতে নেম দ্য কোনটো পষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে, তাতে আপোনালোকে মেনশ্যন কৰা হ'ব লাগিব ইন বোল্ড লেটাৰ, অৰ্থাৎ আপোনালোকৰ ডাঙৰ ফলা আখৰে আপোনালোকে ইয়াতে মেনশ্যন কৰা হ'ব লাগিব। আৰু লাষ্ট ডেটটো আছে ইয়াৰ পষ্টৰ কাৰণে জানুৱাৰী মাহৰ 7 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেটটো আছে, গতিকে আপোনালোকে জানুৱাৰী 7 তাৰিখৰ আগত আপোনালোকে এই পষ্টৰ কাৰণে আবেদন কৰিব পাৰিব। আবেদনটো চলি আছে 14 ডিচেম্বৰ তাৰিখৰ পৰা, লাষ্ট ডেটটো গম পাইছে এতিয়া 7 জানুৱাৰী 2023। সো বন্ধুসকল, ইয়াৰ কাৰণে এখন এপ্লিকেশ্যন ফৰ্ম লাগিব, যিখন এপ্লিকেশ্যন ফৰ্ম আমি ডেছক্ৰিপশ্যনত উপলব্ধ কৰিছোঁ, আপোনালোকে ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। নেক্সট পষ্টটো আছে আমাৰ মৰিগাঁও জুডিচিয়েৰী ৰিক্ৰুইটমেণ্ট 2022ৰ হয়। এইটো তিনিটাকৈ জাৰিকাৰক প্ৰচেছ ছাৰ্ভাৰ ভেকেঞ্চি মুকলি হৈছে। ইয়াতে দেখা পাইছে আপোনালোকে ডিষ্ট্ৰিক্ট এণ্ড ছিজন জুজ মৰিগাঁও হেজ ৰিলিজ 2-3 জাৰিকাক প্ৰচেছ ছাৰ্ভাৰ ভেকেঞ্চি মুকলি কৰিছে। ইয়াত আমি দেখা পাম পষ্টডিটেল চাবলৈ গ'লে নেম অফ দ্য পষ্ট হৈছে জাৰিকাৰক প্ৰচেছ ছাৰ্ভাৰ, টোটেল পষ্ট 3টা, কেটেগৰিজ ভেকেঞ্চি আছে আনিজাবৰ কাৰণে 1টা, এছ চি কাৰণে 1টা আৰু এছ টি পি কাৰণে 1টা পষ্ট মুকলি হৈছে। দৰমহা আছে আপোনালোকৰ 14,000 টকাৰ পৰা 60,500 টকা পৰ্যন্ত, আৰু গ্ৰেড পে'টো আছে পাৰ মন্থ আমাৰ 5,000 টকাকৈ। ইলিজিবিলিটি এতিয়া চাবলৈ গ'লে আপোনালোকৰ বয়স সীমাটো হ'ব লাগিব মিনিমাম 18 ইয়েৰ্ছ, আৰু মেক্সিমাম হ'ব আপোনালোকৰ 40 ইয়েৰ্ছ। এইকেইটাজন দিয়া আছে OBC MSC কাৰণে 3 বছৰ, তেওঁলোকে 43 বছৰ বয়সলৈকে পাৰিব। SC ST 5 বছৰ, তেওঁলোকে 45 ইয়েৰ্ছলৈকে পাৰিব। নেক্সট আমাৰ PW কাৰণে 10 বছৰ, তেওঁলোকে 50 ইয়েৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। ৰেচিডেঞ্চি হিচাপে আপোনালোকে এজন ইণ্ডিয়ান ৰেচিডেণ্ট হ'ব লাগিব। শিক্ষাগত অৰ্হতা আপোনালোকে গ্ৰেজুৱেট কৰা হ'ব লাগিব এই পষ্টৰ কাৰণে যিকোনো এখন ইনষ্টিটিউট বা ইউনিভাৰ্চিটিৰ ফালৰ পৰা। এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট আপোনাৰ ৰেজিষ্টাৰ কৰা হ'ব লাগিব আপোনাৰ নিজৰ নামটো, এতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু হাউ টু এপ্লাই, কেনেদৰে আপুনি এপ্লাই কৰিব, ইয়াৰ কাৰণে আপোনালোকে এপ্লাই ফৰ দ্য পষ্ট অফ জাৰিকাক প্ৰচেছ ছাৰ্ভাৰ এনেদৰে আপোনালোকে দিব লাগিব। আৰু এপ্লাই আপোনালোকৰ এড্ৰেছটো হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছিজন জুজ মৰিগাঁও আছাম, পিন নম্বৰ 7821
0.05 এই এড্ৰেছটোলৈ আপোনালোকে অফলাইন মাধ্যমৰ যোগেদি আপোনালোকে এপ্লাই কৰিব লাগিব। ডকুমেণ্ট হিচাপে আপোনালোক লাগিব আপোনালোকৰ লেটেষ্ট এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন লাগিব, ছেল্ফ এটেচমেণ্ট ফটোকপিজ অফ চাৰ্টিফিকেটছ, মাৰ্কশ্বিটছ এণ্ড ছাপৰ্ট অফ দেয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন, এজ, কাষ্ট, এক্সপিৰিয়েঞ্চ এটচেট্ৰা। তিনিকপিকৈ পাছপোৰ্ট, ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো লাগিব। তাৰপিছতে আমাৰ যিটো কণ্টেক্ট নাম্বাৰ, কণ্টেক্ট নাম্বাৰটো আপোনালোকে এপ্লিকেশ্যন ফৰ্মত বটমত লিখি দিব লাগিব, মেনশ্যন কৰি দিব লাগিব। ইয়াৰ কাৰণে আপোনালোকৰ আবেদন চলি আছে 13 ডিচেম্বৰ তাৰিখৰ পৰা আৰু লাষ্টটো আছে আমাৰ 31 ডিচেম্বৰ। গতিকে এইটো আমাৰ ডিচেম্বৰ 2022 চনৰ ভেকেঞ্চি হয়, চ' তথাপিও এইটো আমাৰ জানুৱাৰী হ'ব। গতিকে আপোনালোকে এই পষ্টৰ কাৰণে আবেদন কৰি ৰাখিব পাৰিব। চ' বন্ধুসকল, ইয়াতে আমাৰ 4টা পষ্ট মুকলি হৈছে। এইটো আহিছে আমাৰ মৰিগাঁও জুডিচিয়েল ৰিক্ৰুটমেণ্ট 2022ৰ ভেকেঞ্চি। লাষ্টৰ যিটো পষ্ট আছে এইটো DC অৰ্থাৎ ডেপুটি কমিশনাৰ শিৱসাগৰ ৰিক্ৰুটমেণ্ট 2023 ফালৰ পৰা 4টাকৈ মণ্ডল গ্ৰেড 3 ভেকেঞ্চি মুকলি হৈছে। এটা দেখা পাইছে আমাৰ ডেপুটি কমিশনাৰ শিৱসাগৰ ফালৰ পৰা 6টাকৈ লট মণ্ডলৰ ভেকেঞ্চি মুকলি কৰিছে গ্ৰেড 3 আণ্ডাৰত। ইয়াতে পষ্টডাল চাবলৈ গ'লে আপুনি দেখা পাব নেম অফ দ্য পষ্ট আছে মণ্ডল গ্ৰেড 3, টোটেল পষ্ট 6টা। কেটেগৰি চাবলৈ গ'লে আনি যাবৰ কাৰণে 2টা আছে, OBC MSC কাৰণে 2টা আছে, STP কাৰণে 1টা আছে, আৰু STS কাৰণে 1টা আছে, SC কাৰণে 1টা, STP কাৰণে 1টা, UR কাৰণে 1টা, আৰু STH কাৰণে 5টা পষ্ট। এনেদৰে আপোনালোকে দেখা পাইছে ইয়াতে আছে এইকেইটাৰ পষ্ট। দৰমহা চাবলৈ গ'লে 14,000 টকাৰ পৰা 60,500 টকা, আৰু গ্ৰেড পে'টো আছে পাৰ মান্থ 6,200 টকাকৈ। ইলিজিবিলি ক্ৰাইটেৰিয়া চাবলৈ গ'লে ইয়াৰ কাৰণে আপোনালোকে মাষ্ট বি এজন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, আৰু বয়সৰ সীমাটো মিনিমাম 18 ইয়েৰ্ছ, মেক্সিমাম 40 ইয়েৰ্ছ এডুকেশ্যন দিয়া আছে। ST আৰু ST কাৰণে 45 বছৰ, অৰ্থাৎ তেওঁলোকক 5 বছৰ দিয়া আছে। OBC MSC 3 বছৰ, অৰ্থাৎ তেওঁলোকক 43 বছৰ বয়সলৈকে এই লেচনটো দিয়া আছে। এডুকেশ্যন কোৱালিফিকেশ্যন হিচাপে আপোনালোকে এই পষ্টটোৰ কাৰণে 10 পাছ কৰিব লাগিব, লগতে আমাৰ যিখন ছমাহৰ RCCC ট্ৰেইনিং চাৰ্টিফিকেট এইখন কৰা হ'ব লাগিব। আসাম ছাৰ্ভে এণ্ড ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ ৰাজানগৰ ঢাকিনগাঁও গুৱাহাটীৰ ফালৰ পৰা আপোনালোকে ছমাহ RCCC ট্ৰেইনিং চাৰ্টিফিকেট কৰা হ'ব লাগিব, লগতে আপোনালোকে ছমাহ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব বট ইংলিছ এণ্ড আছামিজ মিডিয়ামত, তেতিয়া আপোনালোকে এই পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, ইয়াৰ কাৰণে এটা অফিচিয়েল পৰ্টেল আছে লিংক, সেই লিংকটো মই ডিছক্ৰিপশ্যন দিছোঁ। যদি আপোনালোকৰ ইলিজিবিলি কেতিয়া আছে ধুনীয়াকৈ, তেনে আপোনালোকে এই লিংকটো ক্লিক কৰি পিনে আবেদন কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেট চাবলৈ গ'লে আপোনালোকৰ আবেদন আছে 20 ডিচেম্বৰ তাৰিখৰ পৰা আবেদন হ'ব, 20 তাৰিখৰ পৰা, আৰু লাষ্ট ডেটটো আছে 20 জানুৱাৰী 2023। ঠিক আছে, আপোনালোকে এমাহ সময় পাব আবেদন কৰিবৰ কাৰণে। যাৰ যাৰ কোৱালিফিকেশ্যন আছে তেওঁলোকে নিজৰ ডকুমেণ্টবিলাক ভালদৰে গোটাই পিনে আবেদন কৰি ল'ব পাৰিব। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে এই 3টা পষ্টৰ আপডেট লৈ আহিলোঁ, য'ত আপোনালোকৰ বাবে বহুতো পদ মুকলি হৈছে। এনেধৰণে আপোনালোকৰ পদবিলাকৰ ডিটেইলছ পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে আজিৰ ভিডিঅ' চাই ভাল পালে এটা লাইক কৰিব, তাৰোপৰি আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।